ডিপগৈত ড্ৰাগছ নিচামুক্ত আৰু মানসিক চিকিৎসা নিৰীক্ষণ শিবিৰ আয়োজন। ডিপগৈ আৰক্ষী চকী, তামুলী গাঁও গাঁওৰক্ষী বাহিনীৰ উদ্যোগত আৰু তিনিচুকীয়া অসামৰিক চিকিৎসালয়ৰ মানসিক চিকিৎসা বিভাগৰ সহযোগত ডিপগৈৰ তামুলী গাঁৱৰ প্ৰাথমিক বিদ্যালয়ত ড্ৰাগছ নিচামুক্ত আৰু মানসিক চিকিৎসা শিবিৰ আয়োজন কৰা হয়। তিনিচুকীয়া অসামৰিক চিকিৎসালয়ৰ এটা চিকিৎসকৰ দলে 38গৰাকী মাদক দ্ৰব্যৰ আসক্ত মানসিক আৰু শাৰীৰিক চিকিৎসা কৰাৰ লগতে প্ৰয়োজনীয় বিনামূলীয়া ঔষধ প্ৰদান কৰে। এনে পদক্ষেপ লোৱাৰ বাবে তামুলী গাঁৱৰ ৰাইজে ডিপগৈ আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া দীপজ্যোতি দত্তক ধন্যবাদ জনাইছে। আমি আমাৰ ডিপগৈ অঞ্চলৰ বিভিন্ন ঠাইলৈ যেতিয়া যাওঁ, বিভিন্ন আমাৰ লোকক লগ ধৰোঁ, আমি এটা বস্তু লক্ষ্য কৰিছিলোঁ যে আমাৰ ড্ৰাগছ বা কানি খোৱা ব্যক্তিসকলেও তাৰ মাজত বহুতে কিন্তু এই বস্তুটো এৰি পেলাই এটা সাধাৰণ জীৱন যাপন কৰিবলৈ তেওঁলোকে ইচ্ছা প্ৰকাশ কৰে, কিন্তু বহুতৰ বহু সমস্যা থাকে, আৰ্থিক সমস্যা থাকে বা আন ধৰণৰ সমস্যাৰ বাবে তেওঁলোকে চিকিৎসা গ্ৰহণ কৰিব নোৱাৰে। আমি এই ক্ষেত্ৰত এটা সিদ্ধান্ত লৈছিলোঁ যে আমি এই লোকসকলক চিকিৎসাৰ বাবে কিবা বিনামূলীয়া ট্ৰিটমেণ্টৰ আমি ব্যৱস্থা কৰিব পাৰোঁ নেকি। এই ক্ষেত্ৰত আমি তিনিচুকীয়া চিভিল হস্পিটেলৰ আমাৰ সুপাৰিণ্টেণ্ট ছাৰ ডক্টৰ মৃদুল গগৈ ছাৰৰ লগত পৰামৰ্শ কৰি পেলাই আমাৰ তামুলী বনগাঁৱৰ স্থানীয় ৰাজেন মৰাণকে ধৰি আমাৰ ইয়াৰ স্থানীয় VDPৰ লগত আলোচনা কৰি আমি এটা সিদ্ধান্ত কৰিলোঁ যে আমি ডিগবৈ থানাৰ অন্তৰ্গত প্ৰথম আমি তামুলী বনগাঁও LP স্কুলতে ড্ৰাগছ ডি এডিকশ্যন এণ্ড মেণ্টেল হেল্থ চেকআপ কেম্প এটা আমি অনুষ্ঠিত কৰিম। আৰু এই কেম্পতে আমি তামুলী বনগাঁৱৰ যিসকল কানি বা ড্ৰাগছ আসক্ত লোক আছে তেওঁলোকৰ চিকিৎসাৰ বাবে আমি বিনামূলীয়া এক চিকিৎসা কেম্প আৰম্ভ কৰি ইয়াৰ জৰিয়তে তেওঁলোকক এক নতুন জীৱন যাপন কৰাৰ সুবিধা প্ৰদান কৰিবলৈ আমি চেষ্টা কৰিম। আমাৰ ডিগবৈ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়াৰ লগত বিশেষভাৱে আলোচনা কৰি যে কানি, ভাং, ড্ৰাগছ ইত্যাদি এই যিখিনি এতিয়া বৰ্তমান চলি আছে তাৰমানে এইখিনি কেনেধৰণে মানে নিৰ্মূল কৰিব পৰা যাব এই বিষয়টোৰ ওপৰত মই পোনপটীয়াকৈ ছাৰৰ লগত আলোচনা কৰিছিলোঁ। আলোচনা কৰাৰ পাছত তেখেতে ক'লে এটা চেকআপ কেম্প দিয়াই দিলে অলপ ভাল হ'ব। চেকআপ কেম্প দিয়াৰ পাছত যদি কোনো হেৰি নহয়, প্ৰগ্ৰেছ নহয়, তেতিয়াহ'লে দেখা যাব কি মতে মানে ইয়াৰ শেষ কৰিব পৰা যায়, সেই সিদ্ধান্তটো পাছত লোৱা হ'ব বুলি তেখেতে কোৱাৰ পাছত আজি এই কেম্পটো আৰম্ভ কৰা হৈছে। ডিপগৰ পৰা হাছান আখতাৰ ফৰ্দ ৰিপৰ্ট, নিউজ এক্সপ্ৰেছ, অসম।